নমস্কাৰ। মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ভক্তি ধৰ্মৰ প্ৰতি অনুগামী ভক্তগণ আৰু অসমীয়া ভাষা সাহিত্য সংস্কৃতিৰ জ্ঞানকৰ্তাসকললৈ মোৰ ভক্তিভৰা সেৱা আগবঢ়াইছোঁ। কৃষ্ণ, এইবাৰ অনুষ্ঠিত হ'বলৈ লৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন। এইবাৰ অধিৱেশন ভাগ ডিব্ৰুগড় জিলাৰ নাহৰকটীয়াস্থিত কলিয়াপানী আৰু ৰাঙলী পথাৰত অনুষ্ঠিত হ'ব। এই অধিৱেশনখনি যোৱা ইংৰাজী ফেব্ৰুৱাৰী মাহৰ 4, 5 আৰু 6 তাৰিখে বাগ্নিবৰ ককা নীলমণি ফুকনৰ সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত কৰাৰ কথা আছিল যদিও কৰোণাৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি অসম চৰকাৰে দিয়া সিদ্ধান্ত মৰ্মে শ্ৰীমন্ত শংকৰদেৱ সংঘই সেই কথা স্বীকাৰ কৰি অধিৱেশন ভাগ অহা ইংৰাজী ফেব্ৰুৱাৰী মাহৰ 25, 26 আৰু 27 তাৰিখলৈ পিছুৱাই দিয়া হ'ল। এই অধিৱেশন ভাগ আগন্তুক এইকেইটা দিনতে সম্পূৰ্ণ যুদ্ধকালীন প্ৰস্তুতিৰে ভকত বৈষ্ণৱসকলে সুন্দৰকৈ পৰম উৎসাহেৰে অধিৱেশন ভাগ সফল কৰি তুলিবলৈ আপ্ৰাণ চেষ্টা কৰিছে। আৰু মাজত মাত্ৰ বহুত কম সময় আছে, সেয়েহে অধিৱেশনস্থলীত এতিয়া ভক্তগণে সমজুৱাকৈ মিলিজুলি কাম কৰি গৈ আছে। এতিয়া দেখিবলৈ পাব চাৰিওফালে ভক্তগণে সমিলমিলে অধিৱেশন ভাগ সম্পূৰ্ণ কৰি তুলিবলৈ কাম কৰি গৈছে। আপোনালোকেও আহক, অধিৱেশন ভাগী সুন্দৰভাৱে সুচাৰুৰূপে হৈ যোৱাত সহায় কৰক আৰু মিলিজুলি একতাৰে অধিৱেশনখনি সুকলমে হৈ যোৱাত সহায়ৰ হাত আগবঢ়াওক। আপোনালোকো আহক, ফেব্ৰুৱাৰী মাহৰ 25, 26 আৰু 27 তাৰিখে অনুষ্ঠিত হ'ব লগা অধিৱেশনখনিলৈ। অসমৰ এক জাতীয় অনুষ্ঠান হৈছে শ্ৰীমন্ত শংকৰদেৱ সংঘ। এই অনুষ্ঠানভাগিত বিশেষকৈ সকলো শ্ৰেণীৰ লোক, সকলো গোষ্ঠীয়ে জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সহযোগ কৰে। এইবাৰ অনুষ্ঠানভাগ বাগ্নিবৰ নীলমণি ফুকনৰ সমন্বয় ক্ষেত্ৰত হ'ব বুলি জানি বহুত ভাল লাগিল। বিশেষকৈ এই অধিৱেশনখনি অনুষ্ঠিত হোৱাৰ মূলত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ চিন্তা চৰ্চা আৰু তেখেতৰ কৰ্মৰাজিৰে প্ৰচাৰ কৰি থৈ যোৱা বৈষ্ণৱ ধৰ্মৰ বিস্তৃতি আৰু প্ৰসাৰৰ হকে ভক্তগণে ধৰি ৰখা এই অধিৱেশন ভাগি আমাৰ অসমীয়া সমাজত অতিকৈ গুৰুত্বপূৰ্ণ। শ্ৰী হৰিপ্ৰসাদ হাজৰিকাদেৱে তেখেতৰ এটি প্ৰবন্ধত কৈছিল, ইংৰাজী 1930 চনতেই পুণ্যভূমি নগাঁৱৰ পলাখনিত ৰোপণ কৰা সেই পুলিটিয়ে যে আজি এক মহিৰুহত পৰিণত হৈছে। এই পবিত্ৰ অনুষ্ঠানটিৰ জন্মলগ্নত যিসকল পুণ্যাত্মাৰ উপলব্ধি সাধনা চেষ্টা জড়িত আছে সেইসকল পাত্ৰস্মৰণীয় পুৰুষ প্ৰয়াত ৰমাকান্ত মুক্তিয়াৰ, হলধৰ ভূঞা প্ৰমুখ্যে মুষ্টিমেয় কেইজনমান বিপ্লৱী মনীষীৰ অপৰিসীম ত্যাগৰ কথা সোঁৱৰি এক অনাবিল আনন্দ আৰু কৃতজ্ঞতাত অৱনত মস্তকে সততে উত্তৰ পুৰুষসকল ধন্য হয় আৰু লাভ কৰে অসীম কৰ্মপ্ৰেৰণা, সমাজ সংস্কাৰৰ তথা ধৰ্ম সংস্কাৰৰ। আনুষ্ঠানিকভাৱে প্ৰাদেশিক ভিত্তিত পোনপ্ৰথমে 1932 চনতেই প্ৰথমখনি অধিৱেশন লোকসেৱক প্ৰয়াত হলধৰ ভূঞাৰ সভাপতিত্বত অনুষ্ঠিত হৈছিল। আদিতে শংকৰ সংঘ নামে গঠিত হোৱা এই অনুষ্ঠানটি 1935 চনত বহা চতুৰ্থ বাৰ্ষিক অধিৱেশনত প্ৰয়াত নীলমণি ফুকনৰ সভাপতিত্বত তেৰাৰ প্ৰস্তাৱ মৰ্মে শ্ৰী শ্ৰী শংকৰদেৱ সংঘলৈ নামান্তৰ কৰা হয়। মুষ্টিমেয় কেইজনমান লোকৰ চিন্তা চেতনা আৰু চেষ্টাতহে সেই সময়ত প্ৰচাৰ প্ৰসাৰ আৰু অধিৱেশনসমূহ অনুষ্ঠিত হৈছিল। গুৰুজনাৰ পবিত্ৰ নামেৰে নামাংকিত শ্ৰীমন্ত শংকৰদেৱ সংঘ মূলতঃ মহাপুৰুষীয়া ধৰ্ম আৰু বিপ্লৱৰ পটভূমিত অনুষ্ঠানটিৰ জন্ম হৈছিল। গুৰুজনাৰ জন্মভূমি নগাঁৱৰ পলাখনি নামৰ গাঁওখনৰ স্থানীয় কেইজনমান উদ্যোগী সেৱকৰ সহযোগত গঠন কৰা শংকৰ সংঘ নামৰ অনুষ্ঠানটিৰ নামকৰণে আজি বৰ্তমান শ্ৰীমন্ত শংকৰদেৱ সংঘলৈ ৰূপান্তৰ হৈ অসমৰ জাতীয় জীৱনক সুগভীৰ প্ৰভাৱেৰে আলোকিত কৰিবলৈ সক্ষম হৈছে। আজি মই এই অধিৱেশনস্থলীলৈ বুলি অহা নাছিলোঁ, হঠাৎ বেলেগ এঠাইৰ পৰা আহি ক্ষন্তেক সময়ৰ কাৰণে উপস্থিত হৈছিলোঁ। ভক্তগণৰ কঠোৰ পৰিশ্ৰম দেখি অভিভূত হ'লোঁ আৰু এইখিনিতেই শলাগ লৈছোঁ আৰু সেৱা জনাইছোঁ। কৃষ্ণ,
আজি অধিবেশনস্থলীলৈ খুব কম সময়ৰ বাবে অহাত ভালকৈ ভিডিঅ'টো কৰিব নোৱাৰাত সম্পূৰ্ণ অধিবেশনস্থলী দেখুৱাব পৰা নগ'ল। কিন্তু এইকেইদিনতে মই আকৌ এদিন যাম আৰু সম্পূৰ্ণ অধিবেশনস্থলী দেখুৱাবলৈ চেষ্টা কৰিম। আৰু ভক্তগণে কিদৰে অধিবেশন ভাগি সফল কৰিবলৈ পৰিশ্ৰম কৰিছে সেয়া আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাবলৈ চেষ্টা কৰিম। এই অধিবেশনখনি অগণন ভক্তবৃন্দৰ উপস্থিতিৰে সাফল্যমণ্ডিত হওক আৰু মহাপুৰুষজনাই দি থৈ যোৱা আদৰ্শৰে এই অধিবেশন ভাগি সফল হওক।